এনকাউন্টাৰ কৰা অপৰাধী পলাল চিকিৎসালয়ৰ পৰাই। মোষ্ট ৱান্টেড গেৰেজাই উদঙালে আৰক্ষীৰ স্বৰূপ। অপৰাধীৰ বিৰুদ্ধে ধাৰাবাহিক এনকাউণ্টাৰ অব্যাহত ৰখা অসম আৰক্ষীয়ে দাগী অপৰাধীক জিম্মাত ৰখাত সমৰ্থ নহয়। বাৰে বাৰে আৰক্ষীৰ হাতৰ পৰা পলায়ন কৰে অপৰাধীয়ে। স্পষ্ট হৈছে অসম আৰক্ষীৰ অকৰ্মণ্যতা। তথাকথিত স্মাৰ্ট অসম আৰক্ষীৰ ফুপুলা স্বৰূপ পুনৰ উদঙাই দিলে ঢকুৱাখনাৰ এইটো দাগী অপৰাধী গেৰজাই। বিগত বৰ্ষৰ 24 ছেপ্টেম্বৰত ঢকুৱাখনাত আৰক্ষীয়ে গুলীয়ে গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ অপৰাধীটোক। হত্যা, অপহৰণ, ডকাইতি, আৰক্ষী আক্ৰমণ আদি বহু গুৰুতৰ অপৰাধত গোচৰ ৰুজু হৈ আছে গেৰজাইৰ বিৰুদ্ধে। কিন্তু এইটো দুৰ্ধৰ্ষ অপৰাধীয়ে শনিবাৰে পুৱতি নিশা আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰে। শেহতীয়াকৈ কোভিড আক্ৰান্ত হোৱাৰ বাবেই কাৰাগাৰ কৰ্তৃপক্ষই লক্ষীমপুৰৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিছিল মোষ্ট ৱান্টেড গেৰজাইক। কিন্তু আৰক্ষীৰ দায়িত্বহীনতাৰ বাবেই লক্ষীমপুৰ অসামৰিক চিকিৎসালয়ৰ কোভিড ৱাৰ্ডৰ পৰা পলাল দুৰ্ধৰ্ষ অপৰাধীটো। ঘটনা পোহৰলৈ অহাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। লক্ষীমপুৰ আৰক্ষীৰ এনে দায়িত্বজ্ঞানহীনতাক সৰ্বত্ৰে দিছে গৰিহণা। আৰক্ষীক চেলেঞ্জ দি পলায়ন কৰা অপৰাধীটোৰ সন্ধানত অভিযান অব্যাহত চলিছে যদিও বৰ্তমানলৈ গেৰজাইৰ কোনো সুসূত্ৰ উলিয়াব পৰা নাই আৰক্ষীয়ে। ঢকুৱাখনাৰ পৰা পুলকজ্যোতি বৰাৰ ৰিপৰ্ট, এনকে টিভি।